জামুগুৰিহাটৰ ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ আন্তঃমহাবিদ্যালয় পূব মাণ্ডলিকৰ যুৱ মহোৎসৱ 2021-22 অনুষ্ঠিত কৰা হৈছে। বুধবাৰৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা যুৱ মহোৎসৱত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পূব মাণ্ডলিকৰ অন্তৰ্গত বহুকেইখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে। অহা 23 ছেপ্টেম্বৰত সামৰণি পৰিব লগা যুৱ মহোৎসৱৰ আৰম্ভণিৰ দিনটোত মহাবিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন জাতি জনগোষ্ঠীৰ কলা সংস্কৃতি প্ৰদৰ্শন কৰে। আৰম্ভণিৰ দিনটোতে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সুকুমাৰ কলাৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। যুৱ মহোৎসৱৰ সুকুমাৰ কলাৰ সবিশেষ জনাব নৰ্থ আছাম নাওৰ বাৰ্তা সম্পাদক দীপন দিহিঙীয়াই। হয়, মই উপস্থিত আছোঁ হেমবৰুৱা মহাবিদ্যালয়ত। ইয়াত আন্তঃমহাবিদ্যালয় পূব মাণ্ডলিক যি সুকুমাৰ কলাৰ প্ৰতিযোগিতা ইয়াত অনুষ্ঠিত হৈ আছে। আৰু এই সুকুমাৰ কলা প্ৰতিযোগিতাত কিমানখন বিশ্ববিদ্যালয়ে অংশগ্ৰহণ কৰিছে বা তেওঁলোকৰ প্ৰতিভাসমূহ আমি দেখুৱাবলৈ সক্ষম হ'ম। আমি সুকুমাৰ কলাৰ যি প্ৰতিযোগিতা আৰম্ভ হৈ আছে মই সেই কক্ষত সোমাই গৈ আছোঁ আৰু সোমাই আমি দেখুৱাম তেওঁলোকৰ প্ৰতিভাসমূহ দেখুৱাম আৰু তেওঁলোকে কেনেধৰণে চিত্ৰশৈলীত আগবাঢ়িছে বা তেওঁলোকে চিত্ৰ অংকন কৰিছে আমি সকলো দেখুৱাম। আমি প্ৰথমতে বিচাৰকসকল আহিছে যে যিসকল বিচাৰক আছে আমি বিচাৰকৰ পৰা জানিম যে সুকুমাৰ কলাৰ ওপৰত তেওঁলোকৰ কি জ্ঞান আছে বা সুকুমাৰ কলাৰ ওপৰত কৰিলে যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে ভৱিষ্যতে কি হ'ব বা সুকুমাৰ কলাটোৰ কিয় মানুহে গুৰুত্ব দিয়া নাই বা সুকুমাৰ কলাৰ ওপৰত আজিকালি মানুহৰ অলপ কেনেধৰণে অলপ যেন তেওঁলোকক যেন অকণমান মাহিয়া চকুৰে চায় বা সকলো যেন এক হেৰিত সকলোবিলাক যেন তেওঁলোকে যেন পাহৰি যোৱাৰ উপক্ৰম হৈছে বা এনেধৰণৰ কিছুমান কথা আমি পাতিবলৈ সক্ষম হ'ম। সুকুমাৰ কলা বিভাগৰ 3জনকৈ বিচাৰক তেওঁলোকৰ আসনৰ উপদিষ্ট হৈ আছে। মই জানিম যে এই সুকুমাৰ কলাৰ ওপৰত তেওঁলোকৰ যি অভিজ্ঞতা আছে বা তেওঁ এখন কলেজতে সুকুমাৰ কলাৰ প্ৰবক্তা, গতিকে মই জানিব বিচাৰিম যে সুকুমাৰ কলাৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক আজি অনীহা দেখা যায়, এই অনীহাৰ প্ৰথম কাৰণ কি? কিন্তু সুকুমাৰ কলাৰ ওপৰত আজিকালি ছাত্ৰ ছাত্ৰীসকলক অকণমান অনীহা দেখা যায়, এই অনীহাৰ প্ৰথম কাৰণ কি হ'ব পাৰে? আচলতে ইয়াৰ ওপৰত এৱাৰনেছটো অকণ কম আছে যে কলা বুলি ক'লে অকণমান ইমান ইণ্টাৰেষ্টেড নহয়। এতিয়া নৱপ্ৰজন্মৰ এতিয়া আগতে তেনেকুৱা স্কোপ নথকাৰ ফলত মানে কি হয় ছাত্ৰ ছাত্ৰী ইমান আগ্ৰহী নহৈছিলগৈ। গতিকে এতিয়া অকণমান স্ক'পটো আহিছে যিহেতু এতিয়া অকণমান ফাইন আৰ্টছৰ প্ৰতি অকণমান আকৃষ্ট হৈছে আৰু মানে তেওঁলোকক বহুত আগ্ৰহী হৈছেগৈ। এতিয়া আগতকৈ অকণ স্ক'পো বাঢ়িছেগৈ, অকণ কনচেপ্টুৱেলি এইটো বিষয়ত মানে পঢ়িবলৈ অকণমান আগ্ৰহী হৈছে। হয়, আৰু আন এজন বিচাৰক আছে, মই জানিম যে আজি যিহেতু পূব মাণ্ডলিকৰ যিসমূহ বিশ্ববিদ্যালয় আছে তেওঁলোকে ইয়াত সকলো বিশ্ববিদ্যালয় আহিছে আৰু বিশ্ববিদ্যালয়সমূহত তেওঁলোকৰ যি প্ৰতিভা আছে প্ৰতিভা প্ৰকাশ কৰিব। গতিকে ছাৰ, আপুনি সেই প্ৰতিভাসমূহ কি বুলি ক'ব? আমাৰ নৱপ্ৰজন্মৰ মাজত যথেষ্ট প্ৰতিভা লুকাই আছে। এই প্ৰতিভাসমূহক আমি প্ৰতিষ্ঠিত কৰিবৰ কাৰণে সুযোগ দিয়া উচিত আৰু সেইকাৰণেই এই প্ৰতিযোগিতাসমূহত যিসকল ছাত্ৰ ছাত্ৰীয়ে সহযোগ কৰে তেওঁলোকক উদগনি জনাব লাগে। ইয়াৰ বাহিৰেও আজিকালি দেখা গৈছে যে সমগ্ৰ অসমতে চিত্ৰকলা বা মডেলিঙৰ ওপৰত যথেষ্ট স্কুল স্থাপিত হৈছে, কিন্তু বিষয়টো তাতেই শেষ নহয়। কাৰণ স্কুলবিলাকত যিটো দেখা গৈছে আৰ্ট স্কুলবিলাকৰ ভিতৰত কণ কণ ছাত্ৰ ছাত্ৰীৰ প্ৰথমতে যথেষ্ট আগ্ৰহ দেখা যায়। যেতিয়া তেওঁলোকে ক্লাছ 9-10 পায়গৈ বা কলেজলৈ যায় তেতিয়া তেওঁলোকৰ আগ্ৰহ কমি যায় আৰু বিষয়টো তাত কিছু বেলেগ কথাও আছে, অভিভাৱকৰ কথাও আছে। এই ক্ষেত্ৰত আচলতে অভিভাৱকে তেওঁলোকক উৎসাহ জনোৱা উচিত আৰু আমাৰ কৰণীয় আছে, আমাৰ শিক্ষা অনুষ্ঠানবিলাকৰো তাত কৰণীয় আছে। মই ভাবোঁ এই সুযোগবিলাক যদি তেওঁলোকে গ্ৰহণ কৰে নিশ্চয় আমাৰ মাজৰ পৰা এজন ভাল
শিল্পী হিচাপে তেওঁলোক নিজকে প্ৰতিষ্ঠা কৰি জগত বিখ্যাত হ'ব পাৰিব, মই সেইটোৱে ভাবোঁ। ধন্যবাদ। আন এজন বিচৰা কৈছে, আমি জানিম যে যিহেতু সুকুমা কলাৰ ওপৰত আজিকালি বহু ছাত্ৰ ছাত্ৰীয়ে ইমান গুৰুত্ব নিদিয়ে, তেওঁলোকে গুৰুত্ব নৃত্য বা গানত বেছি গুৰুত্ব দিয়ে, কিন্তু সুকুমা কলা যে এজন ব্যক্তিক প্ৰতিষ্ঠিত কৰিব পাৰে সেই বিষয়ে আপুনি অকণমান ক'ব নেকি? এইটো আচলতে মানুহৰ, আমি আদিম যুগৰ পৰা আমি এতিয়ালৈকে বৰ্তমান এই গোটেই বস্তুখিনি যে আমি যে মানৱ সমাজ মানৱ সভ্যতা আমি যে আজিলৈকে কেনেকৈ হ'ব, কাৰ কোনটো কাৰ যোগেদি আমি এই গোটেইখিনি বস্তুটোৱেই হ'ল এই সুকুমাৰ কলা, স্থাপত্যকলা, চিত্ৰকলা, ভাস্কৰ্যকলাই হৈছে আজি সমাজখন। আমি আজি এই মহেঞ্জোদাৰো হৰপ্পালৈ গুচি গ'লেই গম পাই যাম সেইসমূহৰ তেতিয়াৰ পৰাই আজি যে মানৱ সভ্যতা কেনেকৈ আহিলে, মানৱ সমাজ কেনেকুৱা কি আছিলে, এই বস্তুখিনি এইখিনিৰ যোগেদিহে আজি আচলতে সমাজখনে মানে গতি কৰিব পাৰিব যে আজি যুগত আমি কেনেকুৱা ধৰণৰ আছিলোঁ, আকৌ পিছৰ এটা যুগত গম পাবলৈ হ'লে এই সুকুমাৰ কলা, ভাস্কৰ্যকলা, চিত্ৰকলা এনেকুৱা এটা কলা যিটো কলাৰ পৰা এটা এখন সমাজ বা এটা যুগ মানে ই কৰাৰ এটা পদ্ধতি হ'ল এই কলাই, এইটো কলা। ধন্যবাদ ছাৰ। কিমান আশাবাদী হ'ব ছাত্ৰ ছাত্ৰীসকলৰ ফালে, যিসকল যিসকল ছাত্ৰ ছাত্ৰী ইয়ালৈ আহিছে তেওঁলোকলৈ আপোনাৰ কিমান আশাবাদী? চাওক, জামুগুৰি হাটখন এখন ঐতিহ্যমণ্ডিত ঠাই, বুৰঞ্জীমূলীয় ঠাই, ইয়াত বাৰ ধৰণৰ ভাওনা আছে। তেজপুৰ আমি কওঁ যে তাৰ বিশিষ্ট জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ পৰা আদি কৰি বিশিষ্ট ব্যক্তিসকলৰ তাত অৱদান আছে, নাট্যনগৰী বুলি কয়। গতিকে এইটো জোন বহুত ষ্ট্ৰং জোন, এই ইয়াত ছাত্ৰ ছাত্ৰীসকলৰ নাটকৰ ক্ষেত্ৰত হওক, সংগীতৰ ক্ষেত্ৰত হওক, যথেষ্টখিনি প্ৰতিভাৱান যুৱক যুৱতী এই অঞ্চলত আছে। গতিকে মই আশা কৰোঁ এই পূব মাণ্ডলিক যুৱ মহোৎসৱত যিসকল ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে তেওঁলোকৰ যথেষ্টখিনি প্ৰতিভা আছে, আৰু এই প্ৰতিভাই গুৱাহাটী বিশ্ববিদ্যালয়ক বহুত উচ্চ শিক্ষালৈ লৈ যাব বুলি মই অনুভৱ কৰিছোঁ। ধন্যবাদ ছাৰ। হয়, আমি পৰৱৰ্তী পৰ্যায়ত যিখিনি প্ৰতিযোগিতা হ'ব আমি ক্ৰমান্বয়ে দেখুৱাই যাম। আমি ছাৰ এজনে আছে, মই তেওঁক জানিম যে আজি প্ৰতিযোগিতাৰ আপুনি বিচাৰক হিচাপে হৈ কেনেকুৱা লাগিলে বা প্ৰতিযোগিতাসকলক কি কি মেছেজ দিব, কি বটা দিব? এইটো আজি অতি গৌৰৱৰ বিষয় যে গুৱাহাটী বিশ্ববিদ্যালয়ে 2015 চনৰ পৰা মাণ্ডলিক ভিত্তিত এই মহাবিদ্যালয়সমূহৰ মাজত তেওঁলোকে যুৱ মহোৎসৱ অনুষ্ঠিত কৰিছে। গোৱালপাৰা কলেজত হৈছে, একেধৰণে বৰনগৰ কলেজত হৈছে, আজি এই আমাৰ জামুগুৰি মহাবিদ্যালয়ত হৈছে, ত্যাগবীৰ হেমবৰুৱা মহাবিদ্যালয়। উদ্দেশ্যটো হৈছে যে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত প্ৰায় 300খনৰ অধিক স্নাতক মহাবিদ্যালয় আছে, গতিকে এইটো অসম্ভৱ কথা এটা মহোৎসৱ পতাটো। গতিকে আমি মাণ্ডলিক ভিত্তিত মহোৎসৱ পাতি তেওঁলোকৰ যিসকল শ্ৰেষ্ঠ প্ৰতিনিধি তেওঁলোকৰ যোগেদি আমি বিশ্ববিদ্যালয়ত কেন্দ্ৰীয়ভাৱে এই অনুষ্ঠান অনুষ্ঠিত কৰোঁ। আমাৰ কাৰণে গৌৰৱৰ কথা যে আজি জামুগুৰি হাটলৈ আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ক্ৰীড়া পৰিষদৰ সঞ্চালক ডক্টৰ ৰঞ্জন কাকতিদেৱ নিজে আহি তেখেতে এই মাণ্ডলিক উৎসৱতে নহয় গোটেইকেইখন মহাবিদ্যালয় য'ত য'ত হৈছে এই অনুষ্ঠান তালৈ গৈছে আৰু আমাৰ প্ৰতিযোগীসকলক উৎসাহিত কৰিছে। জামুগুৰি হাট আপোনাসকলে জানে যে আগৰে প্ৰায় এখন ঐতিহ্যপূৰ্ণ আৰু সংস্কৃতি বান মানে গ্ৰাম্যাঞ্চলৰ যদি উঠাই জামুগুৰিৰ স্বাধীনতা আন্দোলনতো যথেষ্ট বৰঙণি আছে, আৰু বিশেষকৈ গজেন বৰুৱাদেৱ যিজনক আমি শোণিত কোঁৱৰ বুলি কওঁ, এই গজেন বৰুৱাই জ্যোতিপ্ৰসাদৰ যিখন জয়মতী তাৰ যিখিনি ছেটিংছ ভোলাগুৰি ষ্টুডিঅ'ত তেওঁ গৈ কৰিছিল, গজেন বৰুৱাদেৱ বে আমাৰ এই যিটো বাৰচহৰীয়া ভাওনাৰ যিটো মণ্ডপ, পদুম ফুলৰ আকৃতিৰ যিটো মণ্ডপ সৃষ্টি সেইটো তেখেতৰ আছিলে। এইগৰাকী শোণিত কোঁৱৰ গজেন বৰুৱাই ডক্টৰ ভূপেন হাজৰিকাৰ যোগেদি আৰু পৰ্বত ভৈয়ামৰ সমন্বয়ৰ মাজেদি জামুগুৰি হাটৰ এই ভাওনাক, বাৰচহীয়া ভাওনাক এটা অনন্য মাত্ৰা দান কৰিছে। সমগ্ৰ ভাৰতবৰ্ষই নহয় বিশ্বই এই সংস্কৃতি দেখি আপ্লুত হৈছে। বাৰচহীয়া ভাওনাই বিভিন্ন ৰাইজৰ মাজত ঐক্য সংহতিৰ প্ৰতীক হিচাপে থিয় হৈ আছে, আৰু এইখন জামুগুৰি হাট 1963 চনত ত্যাগবীৰ হেমবৰুৱা যিজন ব্যক্তিয়ে ত্যাগবীৰ হিচাপে স্বাধীনতা সংগ্ৰামৰ সময়ত আৰু অসমৰ কংগ্ৰেছক অনন্য মাত্ৰা প্ৰদান কৰিছিল, এইগৰাকী ব্যক্তিৰ নামেৰে প্ৰতিষ্ঠিত এই মহাবিদ্যালয়খনত এই বছৰ এই মাণ্ডলিক যুৱ মহোৎসৱ অনুষ্ঠিত হোৱাটো আমাৰ কাৰণে বৰ গৌৰৱৰ কথা যে আমাৰ বিশেষকৈ অজিত হাজৰিকাদেৱে ইয়াত উদ্যোগ লৈছে আৰু তেওঁ এই মহোৎসৱ যাতে সকলো ফালৰ পৰাই সফল হয় তাৰ কাৰণে প্ৰচেষ্টা চলাইছে। মই আন্তৰিক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ, আৰু বিশেষকৈ আশা কৰিছোঁ যে সমূহ মহাবিদ্যালয়ৰ যিসকল প্ৰতিযোগী তেওঁলোকে তেওঁলোকৰ যি প্ৰতিভা উজাৰি দি পেলাই তেওঁলোকে ইয়াত তেওঁলোকৰ
যিখিনি প্রতিভা আছে এইখিনি প্রদর্শন করব আর ই নিঃসন্দেহে এক উল্লেখযোগ্য অনুষ্ঠান হিসাবে পরিগণিত হব। আর আপনাদের বিশেষকে সংবাদ মাধ্যমের যোগেদি আর বিভিন্ন ক্ষেত্রে যোগ শিল্পী সাহিত্যিক তেখেতক সমবেত হয়েছে, তেখেতকরপা আমার নতুন প্রজন্ম নিশ্চয় অনুপ্রাণিত হব। এই কব লাগবে যে যুব মহোৎসব মানে হয়েছে শিল্পী যুব প্রতিভা বিকাশের এক মানে প্রতিষ্ঠান আর রঙ্গমঞ্চ। আর ইয়াতে যখন প্রতিভা দেখাব বা উৎসাহিত করব বা উৎসাহ যোগায় বা প্রচার হব, সেয়া ন্যাশনেল লোক যাবলে সক্ষম হব।